বয়স মাত্ৰ 7টা বছৰ আৰু এই 7 বছৰ বয়সতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত টাইকোৱাণ্ডো খেলি কেইবাটাও সোণৰ আৰু ৰূপৰ পদক অৰ্জন কৰি অসমলৈ তথা নলবাৰীলৈ গৌৰৱ কঢ়িয়াই আনিছে দুৰাদিত্য তালুকদাৰ নামৰ এজন শিশুৱে। ল'ৰাজনৰ নাম হ'ল দ্ৰোণাদিত্য তালুকদাৰ, বয়স মাত্ৰ 7 বছৰ আৰু 7 বছৰ বয়সতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত টাইকোৱাণ্ডোৰে জিলিকি উঠিছে। কি ধৰণৰ আশা, কি ধৰণে আগুৱাই যাব বুলি আমি ভাবে? এতিয়া গাৰ্জেন হিচাপেতো আশা বহুত আছে, তথাপি সি কিমানখিনি আগবাঢ়িব পাৰে, সি যদি নিজৰ ফালৰ পৰা চেষ্টা অব্যাহত ৰাখে, মই যিখিনি পাৰোঁ মোৰ ফালৰ পৰা মানে তাক সহায় সহযোগিতা কোনো ধৰণৰ। কিমান দামৰ সোণৰ মডেল লয়? এতিয়ালৈ সি 8টা সোণৰ মেডেল পাইছে আৰু কেইটামান চিলভাৰ মেডেলো আছে। ক'ত ক'ত খেলিছে ভাৰতবৰ্ষ? ভাৰতৰ কলকাতাত খেলিছে, বিশাখাপত্তনমত খেলিছে আৰু কিছুমান অপেন ক্লাব ইণ্টাৰনেশ্যনেল খেলা হয়, এইবোৰ বিভিন্ন দেশৰ ক্লাবৰ আহে, তাৰমানে দেশীয় মানে হেৰিৰ পৰা নহয়, আমাৰ যিটো নেশ্যনেল টীমৰ পৰা নহয়, কিন্তু অপেন খেলাবোৰত কি হয় বিভিন্ন দেশৰ ক্লাবৰ প্লেয়াৰবোৰ আহে, এনেকুৱা খেল কেইখনমানো খেলিছে। এতিয়া সি লিটল ফ্লাৱাৰ স্কুল নলবাৰীত পঢ়ে আৰু ক্লাছ 3ত পঢ়ে। কি আশা ভৱিষ্যতে তাক লৈ, কেনেধৰণৰ আশা? আশা মানে ময়ো খেল খেলি ভাল পাইছিলোঁ, গতিকে ইচ্ছা আছে যদি এবাৰ হ'লেও অলিম্পিক খেলিব পাৰিলে হয় অলপ ভাল লাগিল হয়, আৰু উৎসাহ আছে তেখেতৰ ওপৰত, মোৰ যথেষ্ট বিশ্বাস আছে, এনেকৈ থাকিলে হয়তো আশা কেতিয়াও পূৰণ হ'ব। আশা বহুতেই আছে, আপোনাৰ সৰুৰ পৰা 4.5 বছৰমানৰ পৰাই শিকিলে আমাৰ লগত গোটেই ৰেকৰ্ড, তাৰপিছত খেলিলেও বহুখিনি আৰু ভালেই ৰিজাল্ট এতিয়ালৈ যিমানখিনি আগবাঢ়ি যাই আছে। আৰু এতিয়া অহা বছৰ মানে ব্লেক বেল্ট কৰিম চাগে, মানে পৰীক্ষা। ক'ত প্ৰশিক্ষণ লৈ আছে এতিয়া? এতিয়া আমাৰ এক্সেলেঞ্চ টাইকোৱাণ্ডো ট্ৰেইনিং চেণ্টাৰত নলবাৰীতে। কিমান সময়মান ইণ্টাৰনেশ্যনেল খেল দিলে? নেশ্যনেল এনে ৰাজ্যিক পৰ্যায়ৰ মানে হেৰিখন অফিচিয়েল 2খন খেলিলে আৰু বাকী অপেন খেলিছে, অপেন নেশ্যনেল। নাম দ্ৰোণাদিত্য তালুকদাৰ। কোন ক্লাছত পঢ়ি আছা? মই ক্লাছ 3 লিটল ফ্লাৱাৰ স্কুল। কেতিয়াৰ পৰা টাইকোৱাণ্ডো শিকিছিলা? মই টাইকোৱাণ্ডো 4 বছৰৰ পৰা শিকিছিলোঁ। কি ভৱিষ্যতে কি খেলাৰ ইচ্ছা আছে তোমাৰ, কি খেলিবা? অলিম্পিক খেলাৰ ইচ্ছা আছে। অলিম্পিক খেলাৰ ইচ্ছা আছে? আৰু তোমাক কোনে সহায় কৰে এই খেলাত, কোনে সহায় কৰে, কোনে ছাপোৰ্ট দিয়ে তোমাক? মোৰ 3জন ছাৰ আছে, জ্যোতিষমান ছাৰ, মুন্না ছাৰ আৰু আফতাব ছাৰ। আৰু মা পাপাই ছাপোৰ্ট কৰে নে নাই? কৰে কৰে। কি ক'বা অসমবাসীক, কি ক'বা তুমি? মই সৰুৰে পৰা টাইকোৱাণ্ডো খেলটো ভাল পাইছিলোঁ, সেইকাৰণে চবে টাইকোৱাণ্ডো খেলিবৰ কাৰণে ওলাই আহক।